আজি আকৌ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাবলৈ লৈছোঁ বেচন আৰু ময়দাৰ বালুশ্বাহী ৰেচিপি। আৰু ইয়াৰ কাৰণে মই একাপ ময়দা লৈছোঁ আৰু 1/4 কাপ মই বেচন লৈছোঁ। এই গোটেইখিনি ভালকৈ মই চালি ল'ম, তেতিয়া গোটেইখিনি ভালকৈ মিক্স হৈ যাব। যিহেতু মিঠা বস্তু বনাইছোঁ সেইকাৰণে ইয়াত মই অলপ নিমখ ব্যৱহাৰ কৰিছোঁ আৰু ইয়াত মই 2 চামুচ ঘিউ দিছোঁ। ঘিউটো মই ইমান বেছি নিদিওঁ কাৰণ ঘিউটো বেছি দিলে মানে কি হ'ব, পিছলৈ মানে যেতিয়া আমি চেনি চিৰাপত দিম তেতিয়া ফাটি যাব পাৰে। সেইকাৰণে প্ৰথম 2 চামুচ দি পেলাই মই চেক কৰি চাই ল'ম যে এই ধৰণে এটা লাডু ফৰ্ম হ'ব লাগে, তেতিয়া আমাৰ হৈ যাব। এতিয়া মই অলপকৈ পানী দিম, দি পেলাই এইখিনি খুব ভালকৈ মই মঠি ল'ম। নমঠো, মই আটাৰ নিচিনা নমঠো বা গোটাম, এইখিনি খালি গোটাই ল'ম। কিন্তু মঠিলে কিন্তু পিছত আমাৰ বালুশ্বাহীটো বজাৰৰ নিচিনা নহ'ব, খুব এটা ধুনীয়া নহ'ব। সেইকাৰণে এই ধৰণে পূৰা মানে গোটাই ল'ম। আৰু চাবচোন মই কি ধৰণে কৰিছোঁ, মই কিন্তু নমঠো এইখিনি। আৰু মই বেকিং পাউডাৰ দিবলৈ পাহৰি গৈছিলোঁ, আধা চামুচ ইয়াত বেকিং পাউডাৰ এতিয়াই দি দিছোঁ। কোনো কথা নাই, একো নহয়, তেতিয়াও চাব মানে বালুশ্বাহীকেইটা খুবেই ধুনীয়া হ'ব। আৰু এতিয়া এই ধৰণে মই মানে গোটাই লৈছোঁ। চাওক মই গোটাই লৈছোঁ। আৰু ড'টো আমি আটা যেনেকৈ ৰুটি বনাওঁ সেনেকুৱা নহয়, তাতকৈ টান হ'ব লাগিব। আৰু পিছত যেতিয়া আমি তাক ৰেষ্ট দিম অলপ কোমল হৈ যাবগৈ। আৰু এতিয়া চাওক এইখিনি খুব ধুনীয়াকৈ হেৰি হৈ গৈছে, এটা মানে গোটা বান্ধি লৈছে, মই মঠা নাই। আৰু এতিয়া মই এইখিনি ঢাকি পেলাই পূৰা আধা ঘণ্টাৰ কাৰণে থৈ দিম। এতিয়া মই চুগাৰ চিৰাপটো বনাই ল'ম। একাপ মই চেনি লৈছোঁ আৰু আধা কাপ মই পানী লৈছোঁ। লৈ পেলাই এতিয়া এইখিনি খুব মানে মেল্ট হোৱালৈকে, চেনিখিনি মেল্ট হোৱালৈকে মই এইখিনি অলপকৈ লৰাই থাকিম। আৰু যেতিয়া পূৰা মেল্ট হৈ যাব তেতিয়া ইয়াত মই ইলাচি 3টামান দিছোঁ। আৰু মই বেলেগ কালাৰ ব্যৱহাৰ কৰা নাই, মই ইয়াত হালধি দি দিছোঁ, হালধি পাউডাৰ দি দিছোঁ। এইটো সকলো ঘৰতে থাকে, কালাৰ হয়তো সকলো ঘৰত নাথাকিব পাৰে, সেইকাৰণে হালধি পাউডাৰটো ব্যৱহাৰ কৰিব পাৰে। আৰু মই সদায় যিকোনো খানা বনাওঁতে একেবাৰে সহজভাৱে বনাওঁ, যিটো আমাৰ ঘৰত সহজভাৱে পোৱা যায়। আৰু ইয়াত মই কালাৰ ব্যৱহাৰ কৰা নাই, হালধি ব্যৱহাৰ, কিন্তু এতিয়াও গোন্ধ নাহে। আৰু ইয়াত মই দি দিছোঁ ৰ'জ এচেঞ্চ, মানে গোলাপ জল দি দিছোঁ অলপ, বা এইটো অপশ্যনেল হয়, নিদিলেও কোনো কথা নাই, ইলাচি যিহেতু দিছোঁ। আৰু এটা তাৰ আহি ভাঙি যাব লাগে, সেই পৰ্যায়লৈকে পূৰা মোটা তাৰ হ'ব নালাগে, নহ'লে আকৌ পিছত বালুশ্বাহীকেইটাই মানে চিৰাপটো এবজৰ্ব কৰিব নোৱাৰে। যেতিয়া তাৰটো আহি যাব সেই সময়ত অলপ নেমু চেপি দিব। নেমু চেপি দিয়াৰ কাৰণ হৈছে, আমাৰ এই বালুশ্বাহীকেইটা চিৰাপত দিয়াৰ পিছত যেতিয়া ঠাণ্ডা হৈ যাব অলপ ওপৰত বগা বগা হৈ যায়, এইটো নহ'বৰ কাৰণে মই এই ধৰণে দি দিছোঁ। আৰু নেমু চেপাৰ পাছত চাওকচোন কালাৰটো যে ইমান ধুনীয়া হৈছে, হালধিৰ কালাৰটো একেবাৰে ধুনীয়া হৈ গৈছে। আৰু এতিয়া মই এইটো নমাই পেলাই থৈ দিম। এতিয়া এইখিনি আধা ঘণ্টা হৈ গ'ল, এতিয়া মই এইখিনি লৈছোঁ। মই কিন্তু নমঠো, এই ধৰণে কৰিম। চাওক এই ধৰণে ছিঙি থাকিব, অলপ দেৰি এই ধৰণে ছিঙি থাকিব, তেতিয়া এইখিনি ইমান ভিতৰৰ পৰা ফ্লাফি হ'ব, ইমান ভাল হ'ব, মানে বিশ্বাস কৰক, এইদৰে বনালে আপোনালোকৰ কেতিয়াও ফেইল নহয়, পূৰা বজাৰতকৈও আৰু ভাল বালুশ্বাহীৰ ৰেচিপি হ'ব। আৰু মই নাই মঠা, এই ধৰণে মই ছিঙিহে দিছোঁ, এই ধৰণে ছিঙি দিব। আৰু যেতিয়া বনাইছোঁ খুব ধুনীয়া হৈছে। আৰু বেচনৰ যে এটা সোৱাদ আহিছে, আৰু বেচনটো মই কিহৰ কাৰণে দিছোঁ, ধুনীয়া এটা কালাৰ হ'বলৈ, মানে কি হয়, ভাজোঁতে খুব এটা ধুনীয়া কালাৰ আহে বেচনটো দিলে। আৰু এতিয়া মই এইখিনি অলপ ছিঙাৰ পিছত এতিয়া অলপ এটা লাডু বনাই ল'ম। হাতেৰে অলপ ভালকৈ প্ৰেছ কৰি ল'ব, যাতে অলপো ফটা হেৰি হৈ নাথাকে। অলপ ফাটিবই, কাৰণ ফটাটো আমাৰ থাকিবই লাগিব, কাৰণ চুগাৰ চিৰাপটো সোমাব, সেইকাৰণে অলপ ফটা থাকিব। আৰু এতিয়া মই এইখিনি হেৰি কৰি, আৰু এই ধৰণে আঙুলি বা যিকোনো বস্তুৰে আপোনালোকে এটা হোল কৰি ল'ব। আৰু এই ধৰণে পূৰা হোল কৰি ল'ব, দুইফালে সোমোৱাই হোল কৰি ল'ব, যাতে হোলটো পূৰা ধুনীয়াকৈ থাকিব লাগে। চাওক হোলটো খুব ধুনীয়াকৈ হৈ গ'ল। আৰু এতিয়া মই গোটেইখিনি এই ধৰণে বনাই লওঁ। চাওক এইখিনি গোটেইখিনি বনাই ল'লোঁ। এতিয়া মই তেলখিনি গৰম কৰিছোঁ, আৰু তেলখিনি ইমান গৰম হ'ব নালাগে। চাওকচোন দিয়াৰ পিছত অলপকৈ মানে হেৰি উঠিব লাগে, মানে পূৰা গৰম হ'ব নালাগে, নহ'লে আকৌ এইকেইটা খুব বাহিৰৰ পৰা সোনকালে ৰঙা পৰি যাব আৰু ভিতৰতো কেঁচা থাকি যাব, তেতিয়া আমাৰ বালুশ্বাহীকেইটা ভাল নহয়। আৰু এতিয়া এইখিনি মই এটাকৈ দি গৈছোঁ। আৰু তেলৰ টেম্পাৰেচাৰটো আপোনালোকে দেখি পেলাই নিশ্চয় গমেই পাইছে কি ধৰণে হেৰি হৈছে। আৰু এতিয়া এইখিনি লাহেকৈ অলপ ফুলি যাব, আৰু খুব ধুনীয়াকৈ এইখিনি ফুলি যাব। আৰু দিয়াৰ লগে লগে কিন্তু চামুচ নলগাব, ভাঙি যাব পাৰে, বহুত কোমল থাকে। আৰু যেতিয়া হৈ যাবগৈ এক চাইড, তেতিয়া এইখিনি অলপ লুটিয়াই মেলি দিব। তাৰপিছত আকৌ এইখিনি হোৱাৰ পিছত আকৌ অলপ লুটিয়াই মেলি দিব, অলপ ফুলিও গৈছে। এই ধৰণে এটা কালাৰ অহালৈকে, যিটো আপোনালোকৰ পচন্দৰ কালাৰ, সেই কালাৰ অহালৈকে আপোনালোকে নমাই দিব। আৰু চাওক মই লুটিয়াই মেলি দিছোঁ, অলপ কালাৰো আহি আছে।
আৰু পুৰা লাষ্টত অলপ গেছৰ ফ্লেমটো মই বঢ়াই দিছোঁ আৰু এতিয়া এইখিনি মই নমাই ল'ম আৰু চাওকচোন কিমান ধুনীয়া হৈছে ফুলি পেলাই আৰু এতিয়া চুগাৰ চিৰাপখিনি মই আকৌ অলপ গৰম কৰি ল'ম এইখিনি কিন্তু ঠাণ্ডা হ'লে আকৌ নহ'ব এইখিনি পুৰা অলপ উতলাই ল'ব মই এতিয়া এইখিনি বহাই পেলাই আকৌ যেতিয়া উতলি আহিছে গেছটো কিন্তু এতিয়াও মই বন্ধ কৰা নাই গেছটো জ্বলিয়ে আছে আৰু এতিয়া মই গোটেইখিনি প্ৰথম দি ল'ম দি পেলাই অলপ যেতিয়া লুটিয়াই মেলি দিম অলপ মানে লুটিয়াই মেলি দিম এতিয়াও গেছটো কিন্তু মোৰ জ্বলোৱাই আছে অলপ লুটিয়াই মেলি দিছোঁ আৰু তেতিয়া এইখিনি মানে খুব ভালকৈ চুগাৰ চিৰাপখিনি খুব ধুনীয়াকৈ এবজৰ্ব কৰিব আৰু এই সময়তে মই গেছৰ ফ্লেমটো মই বন্ধ কৰি পেলাই 5 মিনিটমান মই ঢাকি পেলাই থৈ দিম গেছৰ ফ্লেমটো বন্ধ কৰি মই ঢাকি পেলাই থৈ দিছোঁ 5 মিনিটৰ পিছত আকৌ মই উঠাই পেলাই আকৌ মই এইখিনি আকৌ মই লুটিয়াই পেলাই আকৌ 5 মিনিটমান মই এই ধৰণে ঢাকি পেলাই থৈ দিম মানে টোটেল 5 মিনিট এনেকৈ ঢাকি পেলাই থৈ দিব লুটিয়াই মেলি চাব তাৰপিছত কিমান ধুনীয়া হয় আৰু ফুলি পেলাই খুব ধুনীয়া হৈছে এইকেইটা আকৌ মই 5 মিনিটৰ কাৰণে থৈ দিছোঁ যদি ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু এতিয়া এইখিনি হৈ গ'ল আমাৰ আৰু 5 মিনিট হৈ গ'ল এতিয়া মই এইখিনি উঠাই পেলাই বেলেগ এটা প্লেটত মই থৈ দিম আৰু চাওকচোন ফুলি পেলাই কিমান ধুনীয়া হৈছে চুগাৰ চিৰাপখিনি এবজৰ্ব কৰিছে আৰু এইখিনি পূৰা চক বজাৰৰ নিচিনা হৈছে কিমান ধুনীয়া এটা কালাৰো আহিছে আৰু বেচন দিয়াৰ কাৰণে মানে বহুত ধুনীয়া এটা কালাৰ আহিছে বেচন দি পেলাই বনাব বহুত ধুনীয়া হয় আৰু এতিয়া মই এইখিনি ছাৰ্ভ কৰিছোঁ আৰু এতিয়া ওপৰত অলপ মই ড্ৰাই ফ্ৰুট দি দিম এইখিনি গাৰ্নিচিঙৰ কাৰণে মই দিছোঁ দেখিবলৈ ধুনীয়া লাগে সেইকাৰণে দি দিছোঁ মই ইয়াত পিস্তা অলপ সৰু সৰুকৈ কাটি পেলাই এইখিনি দি দিছোঁ কেনেকুৱা পাইছে কমেণ্ট কৰিব